নমস্কাৰ স্বাগতম জনাইছো আজিৰ এটা নতুন ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম যে আপোনাৰ একপি ফটোৰ বেকগ্ৰাউণ্ড আপুনি কেনেকৈ চেঞ্জ কৰিব। সব একপি ফটোৰ বেকগ্ৰাউণ্ড আমি যদি চেঞ্জ কৰিবলৈ যাওঁ তাৰ বাবে আমি বহুতে ব্যৱহাৰ কৰোঁ বিভিন্ন ধৰণৰ ৱেবছাইট বিভিন্ন এপছ। এতিয়া মই আপোনালোকক আজিৰ এই ভিডিঅ'টোত সম্পূৰ্ণ বিনামূলীয়াকৈ মাত্ৰ এটা ক্লিক কৰক আৰু সেই ক্লিকত আপোনাৰ একপি ফটো বেকগ্ৰাউণ্ড সুন্দৰকৈ চেঞ্জ কৰিব পাৰিব। আপোনাৰ মনৰ পছন্দৰ সৈতে সেই ফটোকপি বেকগ্ৰাউণ্ড আপুনি লগাব পাৰিব। তাৰ বাবে মই আপোনালোকক লেপটপৰ স্ক্ৰীনত দেখাম। আপোনালোকক মই লেপটপৰ স্ক্ৰীনত দেখুৱাৰ দৰে আপুনি আপোনাৰ ফোনত সেই একে প্ৰচেছতে আপোনাৰ ফটোকপিৰ বেকগ্ৰাউণ্ড আপুনি সলনি কৰিব পাৰিব। তেতিয়াহ'লে দেৰি নকৰি আমি আগবাঢ়োঁ আজিৰ ভিডিঅ'টোৰ মূল টপিকৰ ওপৰত। মই লেপটপৰ স্ক্ৰীনত অপেন কৰাৰ দৰে আপোনালোকে আপোনাৰ মোবাইলত গুগল ক্ৰম ব্ৰাউজাৰটো খুলি ল'ব। গুগল ক্ৰম ব্ৰাউজাৰটো খোলাৰ পাছত আপোনাৰ ফোনত আপুনি চাৰ্চ কৰিব। মই লেপটপত চাৰ্চ কৰিছোঁ ৰিমুভ বিজি। ৰিমুভ বিজি চাৰ্চ কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকৈ এটা পেজ আহিব। এই প্ৰথম ৱেবছাইটটোতে আমি এবাৰ ক্লিক কৰিব লাগিব। এই প্ৰথম ৱেবছাইটটোত আমি এবাৰ ক্লিক কৰি দিম। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনে এটা পেজ আহিব। এই পেজটোত আপোনালোকে দেখা পাইছে ইয়াতে অলপ স্ক্ৰল ডাউন কৰিব, তাত দেখা পাব আপোনালোকে আপলোড ইমেজ। আপলোড ইমেজৰ যিটো অপশ্যন হয় ইয়াতে যদি আপুনি ক্লিক কৰাৰ পাছত একপি ফটো দিব লাগিব। ইয়াতে মই ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পাছত মই এটা ফটো মই ডেস্কটপত ৰাখি দিছিলোঁ, সেই ফটোকপি মই ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ লগে লগে এই ফটোকপিৰ বেকগ্ৰাউণ্ডত যিসমূহ আছিলে সকলোখিনি ইয়াতে অট'মেটিক ৰিমুভ হৈ যাব। আপুনি ক'তো এক্সট্ৰাকৈ ক্লিক কৰি থাকিব নালাগে। মাত্ৰ আপুনি এক ক্লিক কৰক, আপোনাৰ ফটোকপি যিটো বেকগ্ৰাউণ্ড হয় বেকগ্ৰাউণ্ডটো সম্পূৰ্ণৰূপে ইয়াৰ পৰা আঁতৰি যাব। আঁতৰি যোৱাৰ লগে লগে আপোনালোকে ইয়াতে আপোনাৰ মনৰ পচন্দ অনুসৰি যেনেধৰণৰ আপুনি বেকগ্ৰাউণ্ড লগাম বুলি ভাবে সম্পূৰ্ণ বিনামূলীয়াকৈ মাত্ৰ এবাৰ ক্লিক কৰক, আপোনাৰ বেকগ্ৰাউণ্ড তাত চেঞ্জ হৈ যাব। চ' আপোনালোকে যিটো প্ৰচেছ হয় একেবাৰে শ্বৰ্ট প্ৰচেছ, এনেদৰে আপুনি আপোনাৰ নিজৰ ফটোকপি বেকগ্ৰাউণ্ডটো সলনি কৰিব পাৰিব। আৰু এই ফটোকপি বেকগ্ৰাউণ্ড সলনি কৰিবৰ কাৰণে আপুনি কোনো ধৰণৰ এপছ ডাউনলোড কৰি ৰখাৰ কোনো প্ৰয়োজন নাই। আপুনি মাত্ৰ গুগলত আহক, গুগলত আহি আপুনি চাৰ্চ কৰক যে ৰিমুভ বিজি। ৰিমুভ বিজি বুলি চাৰ্চ কৰাৰ পাছত আপোনাৰ সন্মুখত ডাইৰেক্ট যিটো পেজ আহিব সেই পেজৰ প্ৰথম ৱেবছাইটটোত ক্লিক কৰিব। ছেম মই কৰাৰ দৰে আপুনিও তেনেকৈ কৰি আপোনাৰ ফটোকপি বেকগ্ৰাউণ্ডটো সলনি কৰিব পাৰিব। চ' মই এতিয়া ফটোকপি বেকগ্ৰাউণ্ডত আপোনালোকে দেখিছে ইতিমধ্যে সকলোখিনি আঁতৰি গ'ল। বেকগ্ৰাউণ্ডৰ অপশ্যনত ক্লিক কৰাৰ পাছত আমি ইয়াতে ক্লিক কৰি পেলাই আমি চাম মানে আমাৰ ফটোকপি কেনেধৰণৰ বেকগ্ৰাউণ্ড আমি লগাব পাৰোঁ। চ' এইটো বেকগ্ৰাউণ্ড মই এক্সাম্পল হিচাপে আপোনালোকক 2-4টা বেকগ্ৰাউণ্ডত মই ক্লিক কৰি আমি চাম। এইটো ফটো আপোনাৰ বেকগ্ৰাউণ্ডটো দেখিছে, আপুনি এনেদৰে লগাব পাৰিব। আপুনি হাফ ফটো, ফুল ফটো, পাছপৰ্ট চাইজ ফটো বুলি কথা নাই, যিকোনো ফটো বেকগ্ৰাউণ্ড ইয়াতে সলনি কৰিব পাৰিব। এনেধৰণে আমি মানে ইয়াতে কি ফটো বেকগ্ৰাউণ্ড লগাব পাৰি, কেনেধৰণৰ বেকগ্ৰাউণ্ডবিলাক আমি আনিব পাৰোঁ, গোটেই বস্তুখিনি আমি এবাৰ ক্লিক কৰি পেলাই মই চেকআউট কৰি আপোনালোকক দেখাব বিচাৰিছোঁ। আপোনালোকে চাওক আৰু আপুনি এবাৰ নিজে ট্ৰাই কৰি চাওক। একেবাৰে সহজ পদ্ধতিত এনেদৰে ফটো বেকগ্ৰাউণ্ড সলনি কৰিবলৈ সম্পূৰ্ণ ফ্ৰীকৈ, কোনো ধৰণৰ মোবাইলত ৱেবছাইট বেলেগ ৱেবছাইটত যাব নালাগে, কোনো ধৰণৰ আপোনালোকে এপ্লিকেশ্যন ডাউনলোড কৰিব নালাগে, একেবাৰে নৰ্মেল প্ৰচেছত। আৰু যদি আমি প্ৰিণ্টিং ফটোৰ কাৰণে চাব বিচাৰোঁ তেনেহ'লে একদম বহুত সুন্দৰকৈ ইয়াতে আমি বেকগ্ৰাউণ্ড লগাব পাৰোঁ। এনেধৰণে কৰাৰ পাছত আপোনাৰ যিটো বেকগ্ৰাউণ্ড পচন্দ সেইটো কৰি ডাউনত ক্লিক কৰিব। চ' ডাউনত ক্লিক কৰাৰ পাছত ডাউনলোড অপশ্যন দেখাব, তাতে আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত আপুনি নিজে যিটো বেকগ্ৰাউণ্ড লগাইছে সেই বেকগ্ৰাউণ্ড অনুপাতে আপোনাৰ ফটোকপি সম্পূৰ্ণৰূপে তৈয়াৰ হৈ আহি যাব। আপুনি ইয়াৰ ফটোকপি দেখিছে, এনেধৰণে আপুনি আপোনাৰ নিজৰ ফটোকপি বেকগ্ৰাউণ্ড এবাৰ চেক কৰি চাওক। ভিডিঅ'টো চাই কেনে পালে, যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে এটা ভিডিঅ'টোত লাইক কৰিব, লগতে আপোনাৰ আপোনজনলৈ শ্বেয়াৰ কৰিব নাপাহৰিব। যদি চেনেলত আপুনি নতুনকৈ আহিছে এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বিলাক পাই থাকিবৰ বাবে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো অল কৰি ল'ব নাপাহৰিব। তেন্তে আজিলৈ ইমানেই আছিল, আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে ধন্যবাদ।